Oiga, sí. Volveré luego a matar. Ah, sí, sí, sí. এই হাতীৰ এটা তাণ্ডৱ বহুত দিন ধৰি চলি আছে আমাৰ পাটাৰকান্দি কনষ্টিটুৱেঞ্চিত। আমি মাননীয় মন্ত্ৰী পৰিমল শুক্লবৈদ্য ডাঙৰীয়াৰ ওচৰত এই খবৰ লৈ মই আলোচনা কৰিছোঁ যে হাতীয়ে বহুত ঘৰ বাৰী ভাঙি আছে ডেইলি। আৰু সবচে ডাঙৰ এটা প্ৰব্লেম হ'ল এই হাতীৰ এটা জোট আছে, এই জোটখনত 7টা হাতী আছিল। এতিয়া এটা মানে কেইদিনমান আগত ইলেক্ট্ৰিকৰ শ্বক খাই এটা হাতী মানে মৰিলে, এতিয়া 6টা হাতীৰ এটা ঝুণ্ডা আছে। এই হাতী মানে কেতিয়াও মানে মাহ ডেৰ মাহ তেওঁলোক বাংলাদেশৰ এইফালে যায় আৰু তেওঁলোকে মানে বাকী 10 মাহ ইয়াত থাকে। আৰু এই এতিয়া যে ধানৰ এটা ইয়াৰ টাইম আহিছে, এতিয়া হাতীবিলাক মানে আমাৰ ইয়াত আছে আৰু আপোনালোকে দেখি পাব যে ৰাস্তাত এনে ফুৰি আছে। ডেইলি 8-10 ঘৰ তেওঁলোকে মানে যাই ঘৰ চৰ ভাঙে, এইটো এটা ডাঙৰ উপদ্ৰৱ সৃষ্টি হৈছে। আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ লগত এইটো আলোচনা কৰিম যাতে হাতীৰ কিবা এটা সমস্যা সমাধান কৰা যায় নেকি। আৰু মাননীয় মন্ত্ৰী পৰিমল শুক্লবৈদ্য ডাঙৰীয়াৰ লগতো কথা হৈছে, সিহঁতে অলৰেডি DFOৰ লগত আলোচনা কৰিছিলে আৰু মানে কি ব্যৱস্থা লোৱা যায় এইটোৰ এটা চিন্তাধাৰা চলি আছে। চাওক কি হয়। দেখা গৈছে এটা মাইকী হাতীৰ এটা টিউমাৰ নিচিনা এটা অসুস্থ দেখা গৈছে, এইটো লৈ আজিলৈকে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই, কি হ'ব এই এইটোৰ কাৰণে? মই মানে বেচিকেলি আমাৰ ইয়াত যে মানে ইয়াত আছে মানে ডক্টৰ আছে, তেওঁৰ লগত আমি কথা হৈছে, এই 2-3 দিনৰ ভিতৰত তাতে আহিব, আহি মানে এই হাতীটোৰ চিকিৎসাৰ কাৰণে এই ব্যৱস্থা কৰিব। কিন্তু এইবিলাক ৱাইল্ড ইয়াতো এইটো কাৰণে অলপ ভয় লাগে তেওঁলোকৰ, তো ফৰেষ্ট ডিপাৰ্টমেণ্টৰ লগত মিলি যাতে ট্ৰিটমেণ্টটো কৰিব পাৰে এইটোৰ ব্যৱস্থা লোৱাৰ কাৰণে মই কথা পাতিছোঁ। থেংক ইউ ছাৰ।